নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে ইন্টাৰভিউৰ ডিজাইনাৰ গৌৰী কুমাৰ বৰু তেওঁৰ হৈতে আপোনালোকে কথা পাতিব পাৰে আৰু আপোনাৰ ঘৰখন যদি সুন্দৰকৈ সজাই পৰাই ৰাখিবলৈ বিচাৰিছে তেওঁৰ পৰা বহুতো টিপছ আপোনালোকে আজি নিশ্চয় আমাৰ পৰা ল'ব পাৰিব দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নাম্বাৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ গৌৰী আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ থেংক ইউ ধন্যবাদ হয় টিপছ আপোনাৰ পৰা ল'ম ঘৰ এখন সজাই পৰাই ৰাখিবলৈ সকলো মহিলাই সকলো গৃহিণীয়ে বিচাৰে কিন্তু প্ৰথমতে জানিবলৈ বিচাৰিছোঁ আপুনি কিদৰে এই প্ৰফেশ্যনেলে আহিলে সেই বিষয়ে আচলতে মোৰ ফিয়ঞ্চি তেতিয়া তেওঁ মুম্বাইত আছিলে আমাৰ বিয়া হৈছিলে 2011 আৰু তাৰ আগতে তেওঁ মুম্বাইত বহুত বেছি প্ৰচলিত আছিলে ইণ্টেৰিয়ৰ ডিজাইনিং যোনটো প্ৰফেশ্যন হয় আৰু তেওঁ মোক ক'লে যে ইণ্টেৰিয়ৰ ডিজাইনিং কোৰ্চটো তুমি কৰা যিহেতু মই আগৰ পৰাই ঘৰখন সজাই খুব বেছি ভাল পাওঁ আৰু তেওঁ ক'লে যে ৱাই নট তুমিও কৰা এইটো কৰিলোঁ মোৰ ভাল লাগিলে আৰু মই সেইকাৰণে এইটোত বহুত সুখী এতিয়া নিশ্চয় আৰু বাহিৰত খুব প্ৰচলিত এই কনচেপ্টটো সকলোৱে আদৰি লৈছে কিন্তু আমাৰ নৰ্থ ইষ্টত খুব নতুন কনচেপ্ট এটা আধুনিক কনচেপ্ট এটা সকলোৱে আঁকোৱালি লৈছে নে নাই বা ল'বনে নাই সেই লৈ পেলাই আপুনি কেতিয়াবা ভয় খাইছিলে নেকি আৰু প্ৰথম প্ৰথম আৰম্ভণিতে আপুনি কিবা কাম পোৱাত প্ৰজেক্টবিলাক পোৱাত কিবা সমস্যা হৈছিলে নেকি সমস্যা তেনেকৈ ভগৱানে কৰি এতিয়ালৈকে ফেচ কৰা নাই মই কাম প্ৰথম 2011 পৰাই পাই আছোঁ হয় কিন্তু সবেই বুজি পোৱাত অকণমান অসুবিধা হয় ইণ্টেৰিয়ৰ ডিজাইনিং কনচেপ্টটো কি হয় আৰু আজিকালিতো বহুত এচেঞ্চিয়েল হৈ গৈছে সকলোকে দৰকাৰ হয় ইণ্টেৰিয়ৰ ডিজাইনাৰ এগৰাকী আৰু সবেই বিচাৰে নিজৰ ঘৰটো ধুনীয়াকৈ সজাই পৰাই থাকিবৰ কাৰণে নিশ্চয় আৰু প্ৰথম প্ৰথম যেতিয়া কামবিলাক হাতত লৈছিলে তেতিয়া কিবা ভয় আছিলে নেকি মনত সন্দেহ আছিলে নেকি হয় ভয় আছিলে যে কমপ্লিট কৰিব পাৰিমনে নাই কাৰণ বেলেগ এজনৰ ড্ৰিম হোমটো তেওঁলোকৰ সপোনটো বাস্তৱলৈ ৰূপান্তৰিত কৰিবৰ কাৰণে মোৰ হাতত দি দিয়ে আৰু সেইটো বহুত এটা ডাঙৰ চেলেঞ্জ হয় এটা বহুত ডাঙৰ দায়িত্ব বুলি মই ভাবোঁ কিন্তু অৱশেষত যেতিয়া তেওঁলোকে কমপ্লিমেণ্ট কৰে যে বহুত ভাল লাগিছে তেতিয়া গোটেইখিনি কষ্ট নাইকিয়া হৈ যায় নিশ্চয় সাৰ্থক হোৱা যেন লাগে সাৰ্থক হোৱা যেন লাগে আৰু এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ ইণ্টেৰিয়ৰ ডিজাইনাৰ আৰু ইণ্টেৰিয়ৰ ডেকৰেটৰ দুটা ডিফাৰেণ্ট ডিফাৰেণ্ট দিশ আৰু সেই লৈ পেলাই সাধাৰণতে আমাৰ মনলৈ সন্দেহ এটা আহে বা কেতিয়াবা আমি পাজল হৈ যাওঁ গতিকে সেই কনচেপ্টটো দুটাৰে ভিন ভিন কনচেপ্টটো অকণমান আপুনি ক্লিয়াৰ কৰি দিব নেকি হয় ৰেখা বহুত ইণ্টাৰেষ্টিং কথা সুধিছা তুমি একচুৱেলি ইণ্টেৰিয়ৰ ডিজাইনাৰ আৰু এণ্ড ইণ্টেৰিয়ৰ ডেকৰেটৰ দুটা টোটেলি বেলেগ বেলেগ বস্তু হয় ইণ্টেৰিয়ৰ ডেকৰেটৰ এগৰাকীয়ে কালেকশ্যন কৰে বিভিন্ন জেগাৰ পৰা ধৰা চেণ্টাৰ টেবুল এখন হওক বা চেণ্ডেলিয়াৰ হওক বা চোফা এখন হওক আৰু ডিজাইনাৰে ডিজাইন কৰে ক্ৰিয়েট কৰে নতুনকৈ ডিজাইন এটা ক্ৰিয়েট কৰে প্ৰত্যেকজন মানুহৰ কাৰণে বেলেগ বেলেগ ধৰণে কিন্তু ডেকৰেটৰ এজনে এটা ৰুমৰ কাৰণে যোনটো চোফা ভাল লাগিল বা যোনখন চেণ্টাৰ টেবুল ভাল লাগিল সেইটো জাষ্ট পাৰ্চেচ কৰি আনি দিয়ে ডেকৰেটৰে ডিজাইন নকৰে সেইটো হ'ল পাৰ্থক্য নিশ্চয় আৰু প্ৰথম প্ৰথম মেটেৰিয়েলবিলাক ক'ৰ পৰা কালেক্ট কৰিছিলে বা যিসকল আগ্ৰহী এই ক্ষেত্ৰত আহিবলৈ তেওঁলোকে মেটেৰিয়েলবিলাক ক'ৰ পৰা কালেক্ট কৰিব পাৰে মেটেৰিয়েল এতিয়াতো বহুতখিনি দোকানে আহি গৈছে আজিকালি তোমাৰ ডেকৰেণ্ট ভিনিয়াৰ আহিছে বা প্লাইউডৰ বহুতখিনি এনেকৈ আহি গৈছে লেমিনেটছ আহি গৈছে কিন্তু মেটেৰিয়েলছ নতুন বহুত আহিছে এতিয়া মই ফটোকৈ ক'বলৈ দিগদাৰ হ'ব কি কি আহিছে মডুলাৰ কিটচেনটো আজিকালি যিহেতু বহুত বেছি ফেমাছ হৈ গৈছে আমাৰ মাজত চ' মডুলাৰ কিটচেনৰ বহুত বেছি নতুন বস্তু আহিছে যেনেকৈ আগতে আমি চানমাইকা ইউজ কৰিছিলোঁ বা লেমিনেটছ ইউজ কৰিছিলোঁ আজিকালি সেইটো তাত এচিপি বৰ্ড আহিছে এচিপি বৰ্ডটো হ'ল ফায়াৰ ৰেজিষ্টেঞ্চ মানে জুই চুই জ্বলিলেও সেইটো ইমান এটা বৰ হেৰি নপৰিব আৰু গ্ৰেনাইটৰ ঠাইত কোৰিয়ান বৰ্ড বুলি নতুনকৈ এটা আহিছে যোনটো বহুত পাতল হয় কাৰণ গ্ৰেনাইট বৰ্ড গ্ৰেনাইটটো বহুত বেছি গধুৰ চ' এনেকৈ নতুন নতুন বহুত বস্তু আহিছে আৰু প্ৰত্যেকগৰাকী মহিলাই নিজৰ ঘৰখন সুন্দৰকৈ সজাবলৈ বিচাৰে নহয় জানো আৰু আৰম্ভণি হয় সেয়া কিটচেনৰ পৰা পাকঘৰৰ পৰা গতিকে পাকঘৰ নিজৰ সেই দৈনন্দিন জীৱনত প্ৰায়ভাগ সময় মেক্সিমাম সময় পাকঘৰতে আমাৰ ব্যয় কৰিবলগীয়া হয় মহিলাসকলে গতিকে তেনে ক্ষেত্ৰত পাকঘৰখন কিদৰে সজাই পৰাই ৰাখিব পাৰে তাৰ কাৰণে টিপছবিলাক কেনেকুৱা ধৰণে আপুনি দিব পাকঘৰখন সজাই ৰাখিবৰ কাৰণে যোনবোৰ সঁজুলি হয় বা যোনখিনি আমি লাগতিয়াল বস্তু চব্জিয়ে হওক বা যি নহওক আজিকালি মডুলাৰ কিটচেনত চবখিনি ঢাকি ৰাখিব পাৰি ঢাকি ৰাখিলে কিটচেনটো বহুত চাফ চিকুণ লাগে ভাল দেখে আৰু চেষ্টা কৰিব লাগে কিটচেনটো যাতে বেছি ডাৰ্কাৰ কালাৰ নকৰে তেওঁলোকে লাইট কালাৰৰ ভিতৰতে ৰাখিলে বেছি ভাল হয় চাফা দেখি আৰু আজিকালি বাস্কেটছ বহুত ওলাইছে মডুলাৰ কিটচেনত বাস্কেটছ ইউজ কৰিলে তেওঁলোকে তাৰে ভিতৰতে চেনি দাইলৰ পৰা ষ্টাৰ্ট কৰি আগতে যেনেকৈ বাহিৰতে চব বস্তু থোৱা যায় আজিকালি চাফা কৰি ৰাখিব পৰা যায় সেনেকৈ আৰু কালাৰবিলাক পেইণ্ট কেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিলে ভাল হয় কিটচেনৰ কাৰণে কিটচেনৰ কাৰণে ৰিফ্ৰেছিং কালাৰ ইউজ কৰিলে মোৰ মতে বেছি ভাল হয় নেকি যেনেকৈ ধৰি লোৱা ব্লু হওক
বা অকণমান গ্ৰিনি টাইপৰ যদি ইউজ কৰে আৰু সেইটো ডিপেণ্ড কৰিব মডুলাৰ কিচেন যদি বনায় তেওঁলোকে যোনখন লেমিনেটছ হয় তাৰে ওপৰত ডিপেণ্ড কৰি পেলাই মই কালাৰটো পিছত চইচ কৰিব পাৰিম একচুৱেলি আৰু কাৰ্টেইনবিলাকো ব্যৱহাৰ কৰিব পাৰে কিচেনত কাৰ্টেইন মই ব্যৱহাৰ নকৰিবৰ কাৰণে তেওঁলোকক ক'ম কাৰণ কিচেনত যদি কাৰ্টেইনৰ বদলি তেওঁলোকে ৰোমানিয়ান ব্লাইণ্ডছ ইউজ কৰিব পাৰে ৰোমানিয়ান ব্লাইণ্ডছটো তোমাৰ ইমান মেইনটেইন ইমান হাই নহয় সেইটোৰ দেখাটো বহুত ভাল লাগে নিশ্চয় তাৰপিছতে আহোঁ লিভিং ৰুমলৈ লিভিং ৰুম কিদৰে সজাই পৰাই ৰাখিব পাৰে বহুতো অপশ্যনছ থাকে লিভিং ৰুমৰ কাৰণে বা ড্ৰয়িং ৰুমৰ কাৰণে কেনেকুৱা কেনেকুৱা ধৰণৰ অপশ্যনছবিলাক থাকে কিদৰে সজাব পাৰে লিভিং ৰুম এইটো ডিপেণ্ড কৰে মানুহৰ মুডৰ ওপৰত মানুহৰ চইচৰ ওপৰত এতিয়া যদি এতিয়াৰ ট্ৰেণ্ডলৈ যাওঁ মই বা এতিয়াৰ যোনটো ট্ৰেণ্ড চলি আছে সেইটো হৈছে মিছ মেটচ যোনটো মানে ইমান এটা মেটচ কৰিব নালাগে কেইদিনমান আগলৈকে আছিলে দুটা কালাৰ যদি ইউজ কৰে দুখন ৱালত সেইটো এটা নতুন ডিজাইন হিচাপে আহি গৈছিলে বাট আজিকালি কি হয় লাইটাৰ শ্বেডৰ যোনবিলাক চোফা সেইটো বেছিকৈ চলি আছে লাইটাৰ শ্বেডৰ চোফাত তুমি মাল্টি কালাৰ কুশ্যনছ থৈ দিলে সেইটো এটা বেলেগ ধৰণৰ লুক আহি যায় আৰু যোনটো কাৰ্টেইনছ হয় আজিকালি অলপমান ফ্ল'ৰেল টাইপৰ দিলে ভাল লাগে যিহেতু ছামাৰ টাইম হয় দেখিবলৈ ভাল লাগে তেতিয়া আৰু কেতিয়াবা স্পেচ যিহেতু কম গুৱাহাটীৰ নিচিনা ঠাইত কেতিয়াবা ড্ৰয়িং ৰুমৰ লগতে আপোনাৰ চোফাৰ লগতে ডাইনিং টেবুলখনো ৰাখিব পৰা যায় গতিকে সেই ক্ষেত্ৰত কোনফালে কেনেকৈ থলে বা কিদৰে সজাই পৰাই ৰাখিলে ভাল হ'ব সেই বিষয়ে আমি জানিম আপোনাৰ পৰা কিন্তু ফোন কল এটা আছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে হয় নমস্কাৰ মই দীপাংকৰে কৈছিলোঁ দীপাংকৰ কওক কি জানিবলৈ বিচাৰিছে হয় মই জানিব বিচাৰিছোঁ আজিকালি অনলাইন কিছুমান মই দেখিছোঁ অনলাইন ৱেবছাইটবিলাকত ৱাল ষ্টিকাৰ্ছ পোৱা যায় চ' মই জানিব বিচাৰিছোঁ যদি মই মোৰ ৰুমৰ ভিতৰত ৱাল ষ্টিকাৰ্ছ লগাওঁ তাৰে এইটো কিমান দিন থাকিব তাৰমানে ধৰক সোনকালে বেয়া হৈ যাব নেকি বস্তুটো নে নিশ্চয় ধন্যবাদ প্ৰশ্নটোৰ বাবে লাষ্টিং কিমান দূৰ কৰিব হয় দীপাংকৰে বহুত ভাল প্ৰশ্ন সুধিছে একচুৱেলি আজিকালি ৱেবছাইটত বহুত বেলেগ বেলেগ ধৰণৰ ষ্টিকাৰ্ছ ওলাইছে যোনটো আমি ৱালপেপাৰ্ছ বুলিও কওঁ কিন্তু তাৰে মাজতো কোৱালিটি বহুত ডিফাৰেঞ্চ থাকে কম দামীটো অভিয়াছলি বেছিদিন সেইটো নিটিকিব বহুত সোনকালে এৰাই যাব আৰু মই ভাবোঁ সেইটো সেইটো পাৰ্চেছ নকৰাই ভাল নেকি তেওঁলোকে অলপমান বেছি দাম দি পেলাই ভাল ধুনীয়া এখন ৱালপেপাৰ নহয় বা টেক্সচাৰ্ছ ইউজ কৰিব পাৰে আজিকালি টেক্সচাৰ্ছ বহুত ভাল ভাল ওলাইছে চ' সেইটো কৰিলে বেছি ভাল হ'ব গতিকে আধুনিক বস্তুবিলাক সকলোৱে আদৰি লয় নহয় জানো আৰু কেতিয়াবা দেখা যায় যে ড্ৰয়িং ৰুম সৰু সৰু হয় যিহেতু আমাৰ স্পেচ কম ইয়াতে বা ফ্লেটবিলাকতো খুব কম স্পেচ গতিকে কম স্পেচত কিদৰে সুন্দৰকৈ ড্ৰয়িং ৰুমটো সজাই পেলাই ৰাখিব পাৰি বা কি কি এচেঞ্চিয়েল বস্তু ৰাখিব লাগে ড্ৰয়িং ৰুমটোত জনাব নেকি যদি সৰু স্পেচ হয় আজিকালি ফ্লেটবিলাকত দেখা যায় চিলিংবিলাক বহুত সৰু চাপৰ দি দিয়ে আৰু সেইটো কাৰণে ৰুমটো বহুত বেছি সৰু দেখা হয় আৰু সেইটো কাৰণে অভিয়াছলি চবেই লাইট কালাৰটোৱে চুজ কৰে ৱালৰ কাৰণে আৰু তেতিয়া বহুতে ভাবে যে ৰুমটো দেখাত অলপমান ডাল হৈ গৈছে নেকি কাৰণ যিহেতু কালাৰ নাই তো সেইটো কাৰণে কি কৰিব লাগে যোনখিনি কাৰ্টেইনছ হয় কাৰ্টেইনছখিনি অলপমান হাইটৰ পৰা লগাব লাগে নৰ্মেল হাইটতকৈ তেতিয়া ৰুমটো ওখ দেখা যায় আৰু পৰাপক্ষত তেওঁলোকে যোনবিলাক চোফা হয় চোফাবোৰ অকণমান মানে মানে কম স্পেচৰ কিনিব লাগে বেছি ডাঙৰ ডাঙৰ কিনিব নালাগে আমি ড্ৰয়িং ৰুমৰ বিষয়ে আৰু কথা পাতিম পাতিবলগীয়া ঢেৰ আছে কিন্তু এইখিনিতে সময় হৈছে চুমু বিৰতি এটা লোৱাৰ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চুমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে ইণ্টেৰিয়ৰ ডিজাইনাৰ গৌৰী কোঁৱৰ বড়ো তেওঁৰ সৈতে আহক পুনৰ কথা পাতোঁ ড্ৰয়িং ৰুমৰ কথা পাতি আছিলোঁ ড্ৰয়িং ৰুমত বিশেষকৈ আৰু কৰিবলগীয়া কেনেকুৱা কেনেকুৱা ধৰণৰ টিপছ থাকে বা কাম থাকে সেইখিনি জনাব ড্ৰয়িং ৰুমটো একচুৱেলি আমি সজোৱা হয় গেষ্টৰ কাৰণে বিশেষকৈ আলহীৰ কাৰণে সজোৱা হয় আৰু প্ৰত্যেকজনী গৃহিণীয়ে বিচাৰে যে তেওঁ ড্ৰয়িং ৰুমটো দেখাত বিৰাট ধুনীয়া হওক আৰু সেইটো কাৰণে তেওঁ সৰু সুৰা বস্তু কিছুমানে নিজৰ ড্ৰয়িং ৰুমটো বিৰাট ধুনীয়া কৰি তুলিব পাৰে যেনেকৈ এখন চিম্পল কাৰ্পেট তোমাৰ বা আজিকালি যেনেকৈ মডাৰ্ণ কাৰ্পেট ওলাইছে বিৰাট ধুনীয়া এবষ্ট্ৰেক্ট ডিজাইনৰ তেওঁ সেইখন এনেকুৱা এখন দি দিলেও খুব ধুনীয়া লাগিব আৰু নাইবা তেওঁ এখন ৱালত কাম কৰিব পাৰে ৱালপেপাৰ নহয় বা টেক্সচাৰ্ছ দিয়াতকৈ মোৰ মতে তেওঁ যদি তেওঁৰ ফেমিলি পিকচাৰ্ছ
যেনেকৈ লাভ বা ফ্ৰেণ্ডশ্বিপ বা ফেমিলিৰ যোনখিনি পিকচাৰ্ছ হয় তেওঁ যদি তাতে হেং কৰে আলহী আহি পেলাই চাইও ভাল পাব আৰু ৰুমটো দেখাটো খুব ধুনীয়া লাগিব নিশ্চয় আৰু কালাৰ কম্বিনেশ্যনৰ ক্ষেত্ৰত এক বিশেষকৈ প্ৰব্লেম হয় যে ৱালত কালাৰবিলাক কেনেকুৱা কৰিব কাৰ্টেনৰ কালাৰে কিদৰে কমপ্লিমেণ্ট কৰিছে নে নাই আপোনাৰ ৱালৰ কালাৰ গতিকে সেই ক্ষেত্ৰত আপুনি কি টিপছ দিব বা কেতিয়াবা এখন ৱাল হাইলাইটো কৰাৰ কনচেপ্ট আহিছে সকলোৱে বিচাৰে গতিকে সেই ক্ষেত্ৰত আপুনি কি টিপছ দিব তেওঁলোকক হয় হাইলাইট কৰাৰ ক্ষেত্ৰত মই ক'ম যে অকল এখন ৱালত কনচেনট্ৰেট নকৰি তেওঁলোকে কণ্টিনিউটি ৰাখিবৰ কাৰণে চেষ্টা কৰিব লাগে অকল যদি এখন ৱালত কনচেনট্ৰেট কৰে তেতিয়াহ'লে মানুহৰ চকু গৈ তাতে ৰখি যাব সেইকাৰণে চেষ্টা কৰিব লাগে যে প্ৰত্যেকখন ৱালতে এটা এটা এলিমেণ্ট থাকক ড্ৰয়িং ৰুমত তেওঁলোকে ইউজ কৰিব পাৰে এখন ধুনীয়া মিৰৰ এখন সোমাই আহিয়ে যাতে এখন মিৰৰ দেখা পালে বাস্তু হিচাপতো সেইটো শুভ হয় দেখাটো ভাল লাগে আৰু বেলেগ ছাইডত তেওঁলোকে ৱালত যোনবিলাক আজিকালি ৱালৰ লাইট ওলাইছে বিৰাট ধুনীয়া ধুনীয়া ভিক্টৰিয়ান লাইট ওলাইছে ভিণ্টেজ লাইট ওলাইছে চ' সেই লাইটবিলাক ইউজ কৰি পেলাই ধুনীয়া কৰি থ'ব পাৰে নিজৰ ড্ৰয়িং ৰুমটো ফল চিলিঙত তেওঁলোকে ট্ৰে লাইট দিব পাৰে ট্ৰে লাইটটো দিলে বাকীখিনি চিলিঙৰ লাইট নুমাই থয় অকল ট্ৰে লাইটটো দি থ'লে এটা বেলেগ ধৰণৰ এটমছফেয়াৰ এটা ক্ৰিয়েট হ'ব আৰু কালাৰৰ ক্ষেত্ৰত যদি ক'ব যাওঁ মই যদি সেইটো চবেই চাগে আজিকালি জানা হৈয়ে গৈছে যে ডাৰ্কাৰ শ্বেডৰ যদি চোফা থাকে তেতিয়াহ'লে লাইটাৰ শ্বেডৰ ৱাল হৈ যায় কিন্তু এটা তেওঁলোকে এটা কাম কৰিব পাৰে যে যোনটো তেওঁলোকে কুশ্বন ইউজ কৰিছে সেইটোৰ লগত কমপ্লিমেণ্ট কৰি যদি তেওঁলোকে কাৰ্টেইনছখিনি ইউজ কৰে চেম ফেব্ৰিকৰ তেতিয়াহ'লে দেখাত বেছি ভাল লাগিব আৰু তেনেদৰে কাৰ্টেইনেটো তেনেকুৱা কৰিব পাৰে বা পৰ্দাবিলাকত তেনেকুৱা ধৰণৰ কৰিব পাৰে হয় মিক্স মেটচ কিবা মিক্স মেটচ কৰিব পাৰে আজিকালি নেটৰ ঠাইত বেলেগ ধৰণৰ কিছুমান মেটেৰিয়েলছ ওলাইছে চ' সেই বজাৰত গৈ তেওঁলোকে সেইটো পাৰ্চেছ কৰি আনিব পাৰে আৰু ছেইম হাইটৰ কাৰ্টেইনৰ লগত ছেইম হাইটত তেওঁলোকে সেই নেটকেইখন ইউজ কৰিব পাৰে আৰু যদি পৰ্দাকেইখন তেওঁলোকে ফ্ল'ৰেল বা বেছি ডাৰ্কাৰ শ্বেডৰ দিছে তেতিয়াহ'লে নেটকেইখন একদম পাতল ৰঙৰ দিব পাৰে তাৰ লগতে মিলাই পেলাই তেওঁলোকে কুশ্বনছকেইখন যদি দিয়ে তেতিয়াহ'লে চোফাখন একদম চিম্পল ৰাখিব পাৰে আৰু যদি চোফা যদি তেওঁলোকে হেভি দিছে তেনেহ'লে কুশ্বনছখিনি বহুত চিম্পল ৰাখিব পাৰে নিশ্চয় আৰু আপুনি ফল চিলিঙৰ কথা কৈছিলে ফল চিলিঙে সাধাৰণতে ৰুমবিলাক খুব চাপৰ চাপৰ বা একদম কম স্পেচৰ তেনেকুৱা দেখুৱায় তেনে ক্ষেত্ৰত ড্ৰয়িং ৰুমত যদি ফল চিলিং থাকে অকণমান ওখ বা অকণমান আহল বহল দেখুৱাবলৈ কি কৰিব পাৰে এইটো আচলতে মানুহৰ ভুল কনচেপ্ট বুলি মই ক'ব বিচাৰোঁ ফল চিলিং দিলে কেতিয়াও ৰুমটো চাপৰ নহয় কাৰণ মেইন চিলিঙৰ পৰা খুব বেছি আধা ফুটমানহে ফল চিলিঙে লয় কিন্তু যদি তোমালোকে মানুহে যদি দেখিছে যে মানে চিলিংখন বেছি চাপৰ যেন দেখুৱাইছে তেতিয়াহ'লে মই অলপ আগতে কৈ গৈছিলোঁ যে কাৰ্টেইনছৰ হাইটটো তেওঁলোকে বেছি দিব পাৰে নহবা চিলিংখন তেওঁলোকে ভিতৰৰ পিনে ডিজাইন কৰিব পাৰে বাহিৰৰ পিনে নহয় ভিতৰৰ পিনে সেইটো মই এতিয়া কৈ বুজাব নোৱাৰিম যদি পিকচাৰ্ছ আছে দেখাব পাৰে চ' সেনেকৈ কিছুমান কৰিব পাৰে এতিয়া আহোঁ আমি বেডৰুমলৈ বেডৰুম কিদৰে সজাব পাৰে বেডৰুমততো বহুত অপশ্যনছ আছে বহুত বেছি অপশ্যনছ আছে এতিয়া কাপোলৰ ওপৰতো নিৰ্ভৰ কৰে যদি মেৰিড কাপোল হয় বা যদি কিডছৰ ৰুম হয় বা টিনেজাৰ ৰুম হয় সেইটোৰ ওপৰত ডিপেণ্ড কৰিহে বেডৰুমৰ ডিজাইন কৰিব পাৰি এতিয়া যিহেতু গৰমৰ দিন হয় সেইটো হিচাপত মই ছামাৰ ৰিফ্লেকশ্যনৰ এটা ডিজাইন দিব পাৰোঁ অকণমান মেংগ' কালাৰৰ ৱালত ডিজাইন দি পেলাই বাকীখিনি মই উডেনৰ কাম কৰিব পাৰোঁ যাতে তেওঁলোকৰ এটা ৰিফ্ৰেছমেণ্ট এটা ফিল হয় আৰু নিশ্চয় আৰু কাৰ্টেইনবিলাক বা পেইণ্টৰ ক্ষেত্ৰত কি কি ফ'ল' কৰিব পাৰে যিটো বাস্তুসন্মতও হওক আৰু লগতে অকণমান মডাৰ্ণ লুকো যাতে আহে সেই বিষয়ে কি জনাব বাস্তু আৰু মডাৰ্ণ লুকৰ লগত যদি যাব খোজে তেতিয়াহ'লে তেওঁলোকে পিংক কালাৰটো ফ'ল' কৰিব পাৰে বেডৰুমৰ কাৰণে কাপোলৰ কাৰণে পিংক কালাৰটো বহুত ভাল হয় তেওঁলোকৰ বেডৰ পিছফালে তেওঁলোকে টেক্সচাৰ ইউজ কৰিব পাৰে নহবা মেৰিড কাপোলৰ বা টিনেজাৰৰ তেওঁলোকৰ নিজৰ ফটো ফ্ৰেম এখন ডাঙৰকৈ বনাই লৈ পেলাই তাতে ৰাখিব পাৰে মূৰৰ শিতানত আৰু তেনেকৈ তেওঁলোকৰ ছাইড টেবুল যোনটো কয় বেডৰ ছাইড টেবুল তাতে ধুনীয়া তেওঁলোকে লেম্প ৰাখিব পাৰে দেখাত ভাল লাগিব তেতিয়া নিশ্চয় আমি আৰু কথা পাতিম এই বিষয়ে পুনৰ বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে ইণ্টেৰিয়ৰ ডিজাইনাৰ গৌৰী কোঁৱৰ বড়ো আহতৰ সৈতে পুনৰ কথা পাতোঁ হয় আৰু গৌৰী আমি কথা পাতি আছিলোঁ বেডৰুমৰ বিষয়ে কেতিয়াবা বেডৰুম খুব কম স্পেচতো কৰি ল'বলগীয়া হয় বা কম স্পেচত কম ঠাইত আমি খুব সুন্দৰকৈ বেডৰুমটো সজাই পৰাই কিদৰে ৰাখিব পাৰোঁ তাৰ কাৰণে কিবা টিপছ দিব নেকি হয় আজিকালি দেখা যায় বেডৰুমবিলাক বহুত বেছি সৰু হয় যিহেতু আজিকালি চবে ফ্লেটে কিনে চ' মই প্ৰিফাৰ কৰোঁ বা মই এনেকৈ বহুতকেইটা কামো পাইছোঁ যা য'ত চবকে বস্তুখিনি লাগে গোটেইখিনি বস্তু লাগে
but space to bahut kom ase ami kotha pati me bikhoye phone call ata ase hello hello namaskar kone koise deposit kobo ki janibole bisarise hoy moi mane mo bondhu ekona kotha mo kobo bisarise hoy ko eo mane terracotta tiles bonai tao parote hoy fiber ane pa home decor item bhut rakhi tao bonai rakhe কিন্তু এটা কথাটো হৈছে কি তেওঁ মানে খুব নিম্ন মধ্যবিত্ত পৰিয়ালৰ পৰা অহা এজন শিল্পী গতিকে তেওঁ এই কামবিলাক কৰে বুলি মানে সকলোৱে নাজানে তেওঁ নিজৰ মাজতে কৰি থাকে এতিয়া মই ভাবিছো তেওঁ যদি তেওঁৰ কামখিনি যদি যি টাইম কিবা হোম দেখুৱা আইটেম কিবা তেওঁ বনাই সেইবিলাক যদি বাহিৰত যদি দেখুৱাব পৰা যায় তেওঁ এটা ভাল ব্যৱসায়ো হয় গতিকে বাইদেউ এইটো লাইনত জড়িত ব্যক্তি গতিকে তেওঁৰ কামবিলাক মানে আমাৰ মোৰ বন্ধুজনৰ কামবিলাক নিশ্চয় গতিকে তেওঁ নিজৰ মাজতেই কৰে মধ্যবিত্ত শ্ৰেণীৰ ব্যক্তি এজন গতিকে তেওঁৰ কামখিনি বাহিৰত লৈ আহিবলৈ বা বাণিজ্যিক ফালৰ পৰা বা তেওঁ কিবা ছাকচেছফুল হ'ব পাৰে নেকি তেওঁৰ কাৰণে আপুনি কি টিপছ দিব বা কি দেখুৱাব নিশ্চয় শুনি বিৰাট ভাল লাগিছে যদি তেওঁ বিচাৰে মোক কণ্টেক্ট কৰিব পাৰে আমাৰ অফিচলৈ আহিব পাৰে আমি নিশ্চয় সহায় কৰিম তেওঁক কাৰণ তেওঁতো ৱেবছাইটত চেল কৰিব নোৱাৰে যিহেতু আপুনি ক'লে তেওঁ বহুত হেৰি পৰিয়ালৰ ল'ৰা হয় বুলি চ' তেওঁ মোক কণ্টেক্ট কৰিলে হ'ল আপোনাৰ ফোন নাম্বাৰটো দি দিব 8471812490 গতিকে এই নম্বৰত যোগাযোগ কৰিলে তেওঁ নিশ্চয় আগলৈ আপুনি পথ দেখুৱাব পাৰিব আৰু নিশ্চয় সফল হ'ব পাৰিব আমি বেডৰুমৰ কথা পাতি আছিলোঁ সকলোখিনি বস্তুৱে লাগে মহিলা এগৰাকী কিন্তু যেতিয়া কম স্পেচ হয় ঠাই কম থাকে তেতিয়া কি কৰিব পাৰে তেওঁ সেই বিষয়ে কথা পাতি আছিলোঁ হয় এগৰাকী মহিলাৰ বেষ্ট ফ্ৰেণ্ড বুলি যদি ক'ব যাওঁ মই এখন মিৰৰ সেইখন বহুত দৰকাৰী হয় আৰু আগৰ দিনত আমি দেখিবলৈ পাইছিলোঁ যে খুব ডাঙৰ ডাঙৰ ড্ৰেছিং টেবুলছ থাকে আৰু ইমান সৰু এটা বেডৰুমত এখন ডাঙৰ ড্ৰেছিং টেবুল সোমোৱাটো বহুত টান কাম হয় আৰু নোৱাৰি বুলিয়ে ক'ব পাৰোঁ চ' সেইকাৰণে আমি আজিকালি কি কৰোঁ ৱালত ফিক্স কৰি দিওঁ সেইটো ৱালত হেং হৈ থাকে আৰু তাতে আমি ধুনীয়াকৈ তেওঁক স্পেচ বনাই দিওঁ যাতে তেওঁৰ যোনখিনি দৰকাৰী বস্তু লাগতিয়াল বস্তু হেণ্ডৰ পৰা ষ্টাৰ্ট কৰি যোনখিনি হয় তাতে ৰাখিব পাৰে তেওঁৰ কামো হৈ গ'ল আৰু ৱাৰ্ড্ৰবৰ কাৰণে আমি স্পেচ ৰাখি দিওঁ ৱালৰ লগত একেলগে মিলাই পেলাই ৱাৰ্ড্ৰবটো বনাই দিওঁ তেতিয়া দেখাত ৱালৰ লগত মিলি থাকে দেখাটো ভাল লাগে আৰু তেনেকৈ আজিকালি মডুলাৰ বেডো ওলাইছে মডুলাৰ বেডটো হ'ল সৰু ৰুমৰ কাৰণেই তাতে চব বস্তু সোমাই ৰাখিব পাৰে যেনেকৈ গাড়ীৰ ডিক্কিটো খুলিলে খুব ইজিলি খুলিব পাৰি আগতে সেইটো ছিষ্টেম নাছিলে হাইড্ৰলিক ছিষ্টেমটো আজিকালি নতুনকৈ ওলাইছে তাতে চবখিনি বস্তু তাতে সোমাই ৰাখিব পাৰে লেপৰ পৰা ষ্টাৰ্ট কৰি বহুতখিনি চ' সুবিধা হ'ব চাগে তেওঁলোকৰ নিশ্চয় নিশ্চয় সুবিধা হ'ব আৰু আপোনাৰ কেৰিয়াৰটোলৈ আহিছোঁ যদি কোনোবা মহিলাই বা কোনোবা ছোৱালী এগৰাকীয়ে যদি এই কেৰিয়াৰ ল'বলৈ বিচাৰে বা তেওঁ কি কৰিব পাৰে আমাৰ গুৱাহাটীত বা আমাৰ গুৱাহাটীৰ আশে পাশে থকা মহিলাসকলে কি কৰিব পাৰে এই কেৰিয়াৰটো ল'বলৈ তেওঁ এইটো কেৰিয়াৰ ল'ব পাৰে নিজৰ উপাৰ্জনৰ কাৰণে কাৰণ মই নিজে বহুত গৌৰৱ ফিল কৰোঁ এইটো কাৰণে আৰু আজিকালি বহুত ইনষ্টিটিউট ওলাইছে তেওঁলোকে যাব পাৰে তাতে দুবছৰীয়া বা এবছৰীয়া কোৰ্চ হয় তেওঁলোকে কৰি ল'ব পাৰে আৰু খুব মই সুখী এইটোক লৈ নিশ্চয় নিশ্চয় তেওঁ নতুন এটা দিশ পাব আৰু ইনকামৰ চ'ৰ্চ এটাও পাব নহয় জানো আপোনাক অনুষ্ঠানটিত লগ পাই খুবেই ভাল লাগিলে বহুখিনি টিপছ দিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু আজিলৈ বিদায় ল'ব লাগিব প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁৰ পৰা বহুতো টিপছ আপোনালোকেও পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ মই ৰেখাই এইখিনিতে বিদায় লৈছোঁ ধন্যবাদ